শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ ফেক্টভিউৰ আন এটা ভিডিঅ'লৈ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকৰ সৈতে আলোচনা কৰিবলৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ নটিছ, যি নটিছটো 13 জানুৱাৰীত প্ৰকাশিত হৈছে। এই নটিছটোত ভেঞ্চাৰ স্কুলৰ নন টিচিং ষ্টাফক প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কথা কোৱা হৈছে। হয়, আপুনি যদি ভেঞ্চাৰ স্কুলৰ নন টিচিং ষ্টাফৰ মাজত পৰে তেন্তে আপুনি এই ভিডিঅ'টো মিছ নকৰিব, কিয়নো এই ভিডিঅ'টোৰ মাধ্যমেৰে ভেঞ্চাৰ স্কুলৰ নন টিচিং ষ্টাফক প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কথা কোৱা হৈছে। আপুনি ঠিকেই শুনিছে, ভেঞ্চাৰ স্কুলৰ নন টিচিং ষ্টাফক প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কথা কোৱা হৈছে। আপুনি গোটেইখিনি বস্তু চাব পাৰিব, ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই ল'ব। গতিকে পলম নকৰাকৈ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, আপোনালোকে যদি নটিছটো ভালকৈ চাই লয়, আপোনালোকে ইয়াতে দেখিবলৈ পাইছে গভৰ্ণমেণ্ট অফ আছাম ছেকেণ্ডাৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট দিছপুৰ গুৱাহাটী 6 আপোনালোকে ইয়াতে দেখিবলৈ পাইছে। আৰু এই নটিছটো যদি আপোনালোকে কোন ডেটত প্ৰকাশিত হৈছে, এই ডেটটো যদি আপোনালোকে চাই যায়, ইয়াতে দেখিবলৈ পাইছে 13 জানুৱাৰী 2020। আপোনালোকে এইটো 13 জানুৱাৰীৰ নটিছ হয়। আৰু আপোনালোকে ইয়াতে গোটেইখিনি বস্তু চাব পাৰিছে। কিন্তু আমি যদি চাই লওঁ ইয়াৰ ছাবজেক্টটো, আপোনালোকে ইয়াতে ছাবজেক্টটো দেখিবলৈ পাইছে প্ৰভিঞ্চিয়েলাইজেশ্যন অফ সাৰ্ভিস অফ নন টিচিং ষ্টাফ অফ ভেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যন। আপোনালোকে ইয়াতে দেখিবলৈ পাইছে ছাবজেক্টটো কৈছে যে প্ৰভিঞ্চিয়েলাইজেশ্যনৰ বিষয়ে নন টিচিং ষ্টাফক, টিচিং ষ্টাফ নহয়, নন টিচিং ষ্টাফক প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কথা এই ছাবজেক্টটোত কোৱা হৈছে। আপোনালোকে দেখিবলৈ পাইছে। তাৰপিছত আপোনালোকে যদি ইয়াতে চাই লয় কি কৈছে, ইনক্লুজিং হেয়াৰ উইথ এ কপি অফ দ্য ৰিকমেণ্ডেশ্যন ডেটেড 11/12/2019 ৰিচিভড from the President and Secretary of all Assam Provincialization eligible non-teaching association paying for scrutiny of particular of the non-teaching employees of Bhansar educational institutions. I am directed to say that the matter of provincialization of the teaching staff of Bhansar educational institution have already been taken up by the government after receiving the recommendation from the concerned district scrutiny committee and the state level scrutiny committee as per the relevant act. However, the matter of provincialization of service of the non-teaching staff could not be taken up for non-receive of recommendation from the state level scrutiny committee till date. তাৰপিছত কৈছে, therefore we are requested to take necessary action for scrutiny of the particulars of the non-teaching staff of Bhansar educational institution as per provision of the Assam Education Provincialization and Service of Non-Teaching Staff of Bhansar Educational Institution Act 2018 and submit recommendation of the government immediately. আপোনালোকে এটা কৈছে যে ভেঞ্চাৰ স্কুলৰ যিটো টিচিং ষ্টাফৰ প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাম এইটো অলৰেডি গভৰ্ণমেণ্টে হাতত তুলি লৈছে, আৰু যিখিনি নন টিচিং ষ্টাফৰ যিটো প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাম গভৰ্ণমেণ্টে এতিয়াও হাতত লোৱা নাই, তাৰ বাবে এই নটিছটো দিয়া হৈছে। আশা ৰাখিছোঁ ভিডিঅ'টো চাই আপোনালোকে গোটেইখিনি বস্তু বুজিব পাৰিছে আৰু নটিছটো আপোনালোকে গোটেইখিনি চাব পাৰিছে। যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে ভিডিঅ'টো এটা লাইক কৰক, কমেণ্ট কৰক, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰক। এনেধৰণৰ ভিডিঅ' পোনপ্ৰথমতে পাই থাকিবলৈ আজিলৈ ইমানে। আকৌ আহিম আপোনালোকৰ সন্মুখত এক নতুন ভিডিঅ'ৰ সৈতে। জয় আই অসম।